31 ডিসেম্বৰত নতুন দিল্লীত আলফা আৰু চৰকাৰৰ মাজত স্বাক্ষৰিত হ'ব বহুপ্ৰত্যাশিত ত্ৰিপাক্ষিক চুক্তি। আলফা কেন্দ্ৰীয় চৰকাৰ আৰু ৰাজ্য চৰকাৰৰ মাজত হ'ব শান্তি চুক্তি। শান্তি আলোচনাত অংশগ্ৰহণৰ বাবে দিল্লীত উপস্থিত হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। আনহাতে শান্তি আলোচনাত আলোচনাৰ বাবে ইতিমধ্যে নতুন দিল্লীত উপস্থিত হৈছে, নতুন দিল্লীত অপেক্ষাৰত হৈ আছে সাতজনীয়া আলফাৰ কেন্দ্ৰীয় নেতৃত্ব, লগতে নতুন দিল্লীত উপস্থিত আলফাৰ কৰ্ম পৰিষদৰ 10জনীয়া সদস্য। কৰ্ম পৰিষদত আছে আলফাৰ দ্বিতীয় পৰ্যায়ৰ নেতাসকল। উল্লেখযোগ্য যে 2011 চনৰ পৰা আলফা আৰু চৰকাৰৰ মাজত চলি আছে শান্তি আলোচনা। আলফাৰ দাবী চনদৰ বাবে ITA মাস্কোৱাড হৈছিল জাতীয় অভিৱৰ্তন। ডক্টৰ হীৰেণ গোহাঁইৰ নেতৃত্বত গঠিত বুদ্ধিজীৱী জাতীয় দল সংগঠনৰ এক মঞ্চই প্ৰস্তুত কৰি দিছিল আলফাৰ দাবী চনদ। ঐতিহাসিক শান্তি চুক্তি 40 বছৰৰো 4 দশকৰো অধিক সময়, আৰু সেই ঐতিহাসিক ক্ষণ 31 ডিসেম্বৰ নিৰ্ধাৰণ কৰা হৈছে আলফা কেন্দ্ৰীয় চৰকাৰ ৰাজ্য চৰকাৰৰ মাজত ত্ৰিপাক্ষিক শান্তি চুক্তি। 1979 চনৰ 7 এপ্ৰিলৰ পৰা এক সশস্ত্ৰ ইতিহাস, এক সশস্ত্ৰ আন্দোলন, আৰু তাৰ পিছতে 2011 চনৰ পৰা শান্তি আলোচনা চলি আছে। শিৱসাগৰৰ ৰংঘৰৰ বাকৰিত 1979 চনৰ 7 এপ্ৰিলত জন্ম হৈছিল আলফাৰ। 1990 চনৰ 27 নৱেম্বৰত আলফাৰ বিৰুদ্ধে প্ৰথমটো সামৰিক অভিযান অপাৰেশ্যন বজৰং আৰম্ভ হৈছিল। 1991 চনৰ 28 জানুৱাৰীত আলোচনাৰ বাবে আলফাৰ যুদ্ধবিৰতিৰ আগ্ৰহ প্ৰকাশ। 1991 চনৰ 2 ফেব্ৰুৱাৰীত ৰাজ্যপাল DD ঠাকুৰলৈ আলফাৰ চিঠি। চিঠি লিখি আলোচনাৰ বাবে আগ্ৰহ প্ৰকাশ আৰু ৰাষ্ট্ৰপতি শাসন প্ৰত্যাহাৰৰ চৰ্ত আৰোপ। 1991 চনৰ 1 মাৰ্চত আলফাক নিষিদ্ধ ঘোষিত বিদ্ৰোহী সংগঠন হিচাপে ঘোষণা। 1991 চনৰ 4 মাৰ্চত যুদ্ধবিৰতি ঘোষণা কৰে আলফাই। হিতেশ্বৰ শইকীয়াই চৰকাৰ গঠন কৰিয়েই মুক্তি দিছিল গ্ৰেপ্তাৰ হোৱা আলফাৰ নেতৃত্বক। 1991 চনৰ 1 জুলাইত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা 14 হাই প্ৰফাইল ব্যক্তিক অপহৰণ কৰিছিল আলফাই। 1991 চনৰ 14 ছেপ্টেম্বৰত অপাৰেশ্যন ৰাইনো আৰম্ভ হৈছিল অসমত। অপাৰেশ্যন ৰাইনৰ সময়ত সাধাৰণ সম্পাদক অনুপ চেতিয়া, উপসভাপতি প্ৰদীপ গগৈ, প্ৰচাৰ সচিব সুনীল নাথসহ 4 শতাধিক আলফা নেতা কেডাৰ গ্ৰেপ্তাৰ হৈছিল। সামৰিক অভিযানৰ মাজতে 1991 চনৰ 18 ডিচেম্বৰত আলফাই দ্বিতীয়বাৰলৈ যুদ্ধবিৰতি কৰে। 1991 চনৰ 18 ডিচেম্বৰত প্ৰধানমন্ত্ৰী PV নৰসিংহ ৰাওলৈ চিঠি লিখে সভাপতি অৰবিন্দ ৰাজখোৱাই দিল্লীলৈ আলফাৰ কেন্দ্ৰীয় নেতৃত্ব যায় আলোচনাৰ বাবে। কিন্তু প্ৰথমলানি আলোচনাৰ পৰা উভতি আহিয়েই আত্মগোপন কৰে আলফাৰ নেতৃত্ব। আলোচনাৰ নামত আলফাত বিভাজন আৰু একাংশ নেতা কেডাৰৰ আত্মসমৰ্পণ। 1997 চনৰ 21 ডিচেম্বৰত ঢাকাত গ্ৰেপ্তাৰ হয় অনুপ চেতিয়া। 2003 চনৰ 15 ডিচেম্বৰৰ পৰা ভূটানত চলিছিল 19 দিনীয়া অপাৰেশ্যন অল ক্লিয়াৰ। 2009 চনত বাংলাদেশত আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা, বৈদেশিক সচিব শশধৰ চৌধুৰী, উপ মুখ্য সেনাধ্যক্ষ ৰাজু বৰুৱাসহ আলফাৰ নেতৃত্বক গ্ৰেপ্তাৰ আৰু ভাৰত চৰকাৰৰ হাতত গতাই দিয়া হয়। 2011 চনত আলোচনাৰ বাবে কাৰাগাৰৰ পৰা জামিনত মুক্তি আলফা নেতৃত্বৰ। ভাৰত চৰকাৰৰ সৈতে আলোচনা আৰম্ভ হয় আৰু সেই মৰ্মে অহা 31 ডিচেম্বৰ নৱবৰ্ষৰ প্ৰাকক্ষণত, যি সময়ত আলফা স্বাধীনৰ সন্দেহত এনকাউণ্টাৰৰ ঘটনা অব্যাহত আছে, এনকাউণ্টাৰ বিতৰ্ক অব্যাহত আছে আৰু তাৰ মাজতে এতিয়া ঐতিহাসিক শান্তি চুক্তিৰ দিন বাৰ নিৰ্ধাৰণ কৰা হৈছে। অপেক্ষাৰত বৰ্তমান দিল্লীত আলফাৰ কেন্দ্ৰীয় নেতৃত্ব কৰ্ম পৰিষদ। ইতিমধ্যে আগবাঢ়ি যোৱা হৈছে। কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়, ৰাজ্য চৰকাৰ আৰু আলোচনাপন্থী আলফাৰ সৈতে বিভিন্ন লানি আলোচনা অনুষ্ঠিত হৈছে। এই আলোচনা খুব সোনকালে সমাপ্ত হ'ব বুলি মই আশা কৰিছো। আনহাতে এই আলোচনাপন্থী আলফাৰ লগত চুক্তি হৈ যোৱাৰ পৰৱৰ্তী পৰিৱেশত আমি সকলো ৰাইজে বহি কি ধৰণে স্বাধীন আলফাৰ লগত আলোচনা কৰিব পাৰো তাৰ বিষয়ে চিন্তা চৰ্চা কৰিব লাগিব।
ইফালে শদিয়া এনকাউন্টারক লৈ ভুক্তভোগী পরিয়ালর বিস্ফোরক অভিযোগ। শনিবারে নিশা এখন এখনকৈ চারিখন এজাহার নাকচ করে আরক্ষীয়ে পাঁচখন এজাহার লিখিবলৈ বাধ্য করেছিল এনকাউন্টারৰ বলি হওয়া মনোজ বুড়াগোহাঁই পরিয়ালক। তার পাছতে আরক্ষীর গুলিয়ে বিদ্ধ করেছিল শদিয়ার তিনি যুবকক। শনিবার নিশার এনকাউন্টারক শদিয়া আরক্ষীর পরিকল্পিত কাণ্ড আখ্যা দিয়ে ভুক্তভোগী পরিয়ালে। আরক্ষীয়ে বিচরা মতে এজাহার লিখিবলৈ বাধ্য হয়েছিল মনোজর পরিয়াল। নিখোঁজর ঘটনা অবগত করতে আলফা স্বাধীনলৈ যাওয়া বলে বলপূর্বক এজাহার লিখুয়াইছিল বলে আরক্ষীর বিরুদ্ধে বিস্ফোরক অভিযোগ পরিয়ালটোর। আরক্ষীর নির্দেশত এজাহারত লিখা হয়েছিল প্রতিটো শব্দ। এই অভিযোগের পিছতে সমগ্র এনকাউন্টার কাণ্ডক লৈ সৃষ্টি হয়েছে তীব্র প্রতিক্রিয়ার। শনিবারে নিশা এখন এখনকৈ চারিখন এজাহার নাকচ করে আরক্ষীয়ে পঞ্চমখন এজাহার লিখিবলৈ বাধ্য করেছিল। প্রথম চারিখন এজাহার ফালি পেলোৱা হৈছিল। বলপূর্বকভাবে আলফা স্বাধীনলৈ যোৱাৰ কথা লিখিবলৈ ধমক দিছিল পরিয়ালৰ লোকক। সেই মর্মে আলফার ধমক আলফার বলপূর্বক নীতিত তেওঁলোকে লিখিবলৈ বাধ্য হৈছিল। পাঁচ নম্বরখন এজাহারৰ ভিত্তিত অভিযান চলাই তিনিজন যুবকক গুলিবিদ্ধ করা হৈছিল। নিরস্ত্র যুবককেইজনক করায়ত্ত নকৰি এনকাউন্টার করা কাণ্ডক লৈ তোলপাৰ লাগিছিল সমগ্র তিনিচুকীয়া। তার মাজতে আলফা স্বাধীনে বিবৃতিত প্রকাশ করেছে যে এই তিনিও যুবকৰ সৈতে আলফা স্বাধীনৰ কোনো সম্পর্ক নাই, এয়া এক ভুয়া সংঘর্ষ। এই ভুয়া সংঘর্ষৰ পৰা আঁতৰত থাকিবলৈ আলফা স্বাধীনে আৰক্ষীক পুনৰ সকিয়াই দিছিল। আৰু তার মাজতে আরক্ষীর দাবি যে আলফা স্বাধীনলৈ যাবৰ বাবে ওলাই গৈছিল এই তিনিও যুবক। পৰিয়ালে দিয়া লিখিত অভিযোগৰ ভিত্তিত অভিযান চলোৱা হৈছিল। বিপরীতমুখী ভাষ্যর মাজত সমগ্র ঘটনা রহস্যর মাজত সোমাই পড়েছে মনোজ বুড়াগোহাঁয়ের পরিয়ালর এই বিস্ফোরক অভিযোগে। এই মুহূর্তত ঘটনার আন এটা মোড় দিয়া পরিলক্ষিত হয়েছে। এখন এখনকৈ চারিখন এজাহার নাকচ করে আরক্ষীয়ে পঞ্চমখন এজাহার লিখিবলৈ বাধ্য করেছিল এনকাউন্টারৰ বলি হওয়া মনোজ বুড়াগোহাঁয়ের পরিয়ালক। আর তার পাছতে আরক্ষীর গুলিয়ে বিদ্ধ করেছিল শদিয়ার তিনি যুবকক। শনিবার নিশার কাণ্ডক শদিয়া আরক্ষীর এক পরিকল্পিত কাণ্ড আখ্যা দিলে ভুক্তভোগী পরিয়ালটোয়ে। শদিয়া এনকাউন্টার ঘটনা আরক্ষীর সম্পূর্ণ সুস্থ শান্ত মগজুরে করা পরিকল্পনা নাকি? যে আপনাদের এপ্লিকেশন এনেকে লিখক যে লড়াকিটা আলফালৈ যোৱা সন্দেহত আমি মানে থানাত হেৰি এজাহাৰ দিছো। এনকাউন্টাৰত গুলিবিদ্ধ তিনি যুবকৰ অন্যতম মনোজ বুঢ়াগোহাঁয়ৰ পিতৃ মাতৃৰ চঞ্চল্যকৰ অভিযোগ। তেতিয়া লড়াকিটা সেইটো বাইখোজ কৰিছে, তেতিয়া সেনেকে লিখিব লগা হ'ল। পৰিয়ালে আৰক্ষীক মনোজৰ নিখোজৰ কথা জনাবলৈ যাওঁতে আৰক্ষীয়ে হেঁচা দিছিল এজাহাৰ লিখিবলৈ। আরক্ষীর নির্দেশত মনোজর পরিয়ালে এজাহারত লিখবলগিয়া হয়েছিল প্রতিটো শব্দ। এপ্লিকেশন মানে তেওঁলোকে বাইফোর্স করে মানে যে আপনাদের এনেকে লিখক মানে তেতিয়া তেওঁলোকে এনকাউন্টার করলেই সাগে কি জানি। তারপর ফোন করে মিলে আমাক জানাইছে মানে যে আপনাদের এপ্লিকেশন এনেকে লিখক যে লড়াকিটা আলফালৈ যোৱা সন্দেহত আমি মানে থানাত হেৰি এজাহার দিছো তেনেকে বলি মানে হেৰি লিখিব দিছে মানে আমাক। এবার দুবার নহয় পাঁচবারকৈ মনোজৰ পৰিয়ালে লিখিবলগীয়া হৈছিল এজাহাৰ। মনোজৰ পৰিয়ালৰ প্ৰশ্ন, পিকনিক খাবলৈ যোৱা যুৱকক গুলিয়ালে কিয়? তিনিচুকীয়া জিলাৰ শদিয়াত তিনি যুৱকৰ এনকাউণ্টাৰ ঘটনাই এতিয়া সমগ্ৰ জিলাত চাঞ্চল্য সৃষ্টি কৰিছে, লগতে সমগ্ৰ ৰাজ্যত। এই মুহূৰ্তত মই মনোজ বুঢ়াগোহাঁইৰ ঘৰত উপস্থিত আছোঁ। তেওঁ যিহেতু চিকিৎসাহীন হৈ আছে, দুখন ভৰিতে তেওঁৰ গুলি লাগিছে। আৰু ইয়াত এটা কথা ক'ব লাগিব, যিহেতু পৰিয়ালৰ ওচৰত আমি আহিছিলোঁ, পৰিয়ালৰ সৈতে মত বিনিময় কৰিছিলোঁ আৰু পৰিয়ালৰ এতিয়া বৰ্তমান অভিযোগ দিছে যে যিহেতু মনোজ বুঢ়াগোহাঁই আচলতে তিনিজনকৈ যুৱক যেতিয়াৰ পৰা নিৰুদ্দেশ হৈছিলে তেওঁলোকে পিকনিক খাবলৈ যাম বুলি ঘৰৰ পৰা ওলাই গৈছিলে। তাৰপিছত যিহেতু পৰিয়ালে যিহেতু বহুত সময় ঘৰলৈ অহা নাছিলে, তাৰবাবে আৰক্ষীৰ কাষ চাপিছিলে যে কিয় অহা নাই। মই যিহেতু বৰ্তমান মনোজ বুঢ়াগোহাঁইৰ বাসগৃহত আছোঁ, মাতৃ আছে মোৰ লগত, তেওঁৰ কথা মই কিছু কথা জানিবলৈ যত্ন কৰিম। কি ক'ব মই এই মুহূৰ্তত যিহেতু সকলো ঘটনা এতিয়া পোহৰাই ওলালে আহিছে? তাকে এতিয়া চৰকাৰৰ পৰাও আমি কিবা এটা হেৰি বিচাৰিছোঁ। ল'ৰাকেইটা যেতিয়া নেকি ভৰিত গুলি লাগিলে সিহঁতে কি কৰি খাব? যদি মানে সিহঁতে চৰকাৰে যদি নিদিয়ে কিবা এটা হেৰি কৰিবলৈ লাগিবই, সংস্থাপন দিবই লাগিব। এতিয়া ইনকম কৰে ল'ৰাকেইটাই, ল'ৰাটোৱে সৰুটোৱে,
গাড়ী চলাই থাকে, সদায় গাড়ী চলাবলৈ যায়, সেইখিনি সময়তে গৈছে পিকনিক খাবলৈ গৈছে বুলি মইতো নাজানো। পাছত ফোন আহিছে যে ইহঁতে বোলে ইয়াতে পিকনিক খাই আছিলোঁ, একেলগতে 5টা বজালৈকে আমি ইয়াতে আছোঁ ৰয়িঙতে বুলি ক'লে। তাৰ পাছত অখতো ক'লে গ'লগৈ কি সেইটো নাজানো, ইমান দেৰিলৈকে ঘৰলৈ নাই অহা বুলি আমি ফোন কৰিছোঁ, ফোন ৰিচিভ নকৰে। সেইটো কাৰণে মানে থানাত মানে এখন হেৰি দিবলৈ গৈছিলোঁ, মই এজেহাৰ দিবলৈ যোৱা নাছিলে। সিহঁতে মানে লোকেশ্যনটো ক'ত আছে সিহঁতে চাই দিব লাগে, আমাক কিবা এটা সহায় দিব লাগে। তাতে বোলে কোনোবা ধেমালিকে ফোন এটা কৰিলে, আমি আলফালৈ গৈ আছোঁ বুলি ফোন এটা কৰিলে বোলে, সেইটো কি মদ খাই মেলি কোৱা কথাহে সিহঁতে। পিকনিক যেতিয়া খাইছে খাবই আৰু আজিকালি ল'ৰাই। সেইখিনি কৰিবলৈ যাওঁতে মানে সিহঁতে সেইটো বাহানা বনাই আমাক এপ্লিকেশ্যন লিখিবলৈ দিলে, ঘৰৰ পৰা মাতি নিছে সিহঁতে এনেকৈ এনেকৈ লিখক বুলি। ল'ৰাটোৱে কৈছে আমিতো এইটো লিখিব নোৱাৰোঁ এনেকৈ বুলি কৈছে, নহয় এনেকৈ লিখিব লাগিব এনেকৈ বুলি আমাক মানে হেৰি কৰিছে বুলি কৈছে ল'ৰাকেইটাই কওঁতে। অঁ সেইখিনিয়ে আৰু। এতিয়াতো আমি ঘৰ ইনকামৰ ৰাস্তাটো নাই, আপোনালোকক ফৰ্চফুলি লিখাই লিখোৱা নিচিনা হৈছে নেকি? 5খনকৈ লিখিব দিছে যেতিয়া, নাকচ কৰিছে 4খন, তাৰ 5খনহে একচেপ্ট কৰিছে বুলি কৈছে, তেতিয়াহ'লেতো বাইফৰ্চ কৰাই হৈছে। তেখেতৰ পিতৃ আচলতে শাৰীৰিকভাৱে অসুস্থ আৰু তাৰ বাবে দেখা গৈছে যে এইখন ঘৰ আচলতে তেখেত মনোজ বুঢ়াগোহাঁই নিজে আচলতে চলাই আছিলে। কিন্তু এই মুহূৰ্তত দেখা গৈছে যে আৰক্ষীৰ ফুফুলাচৰ ইতিমধ্যে উদঙাই পৰিছে সকলোৰে আগত, আৰু পৰিয়ালৰ সেয়া অভিযোগ যে আচলতে বলপূৰ্বকভাৱে এখন তেওঁলোকক এজাহাৰ দাখিল কৰোৱা হৈছে। আৰু তাৰপিছত এনেধৰণৰ ঘটনা আচলতে সজোৱাই পৰাই এক এই বেলেগফালে এটা এনকাউণ্টাৰৰ দিশ দিয়া হৈছে বুলি পৰিয়ালে ইতিমধ্যে অভিযোগ কৰিছে। আৰু যি বিতৰ্ক বৰ্তমান অব্যাহত আছে, এই বিতৰ্কক লৈ এতিয়া ৰাইজে বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। বিশেষকৈ ভুক্তভোগী যুৱকেইজনৰ কি হ'ব, এতিয়া তেওঁলোকৰ ভৱিষ্যত অন্ধকাৰৰ মাজত সোমাই পৰিছে, তাক লৈ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। এতিয়া এই যুৱকেইজনৰ কি ব্যৱস্থা গ্ৰহণ কৰিব তাৰ বাবে আৰক্ষীলৈ প্ৰশ্ন উত্থাপন কৰিছে ভুক্তভোগী পৰিয়ালকেইটাই। উপাসনা বৰুৱা গোস্বামীৰ সৈতে আমি সংযুক্ত হৈছোঁ, আমাৰ তিনিচুকীয়াৰ পৰা সাংবাদিক উপাসনা আছে আমাৰ সৈতে। উপাসনা, যি ঘটনাক কেন্দ্ৰ কৰি এতিয়া বিতৰ্ক অব্যাহত আছে, সঁচা নে মিছা এই এনকাউণ্টাৰ, তাকে লৈ বহুখিনি প্ৰশ্নৰ অৱতাৰণা হৈছে। মুখ্যমন্ত্ৰীয়ে ন্যায়িক তদন্তৰ কথা উল্লেখ কৰিছে, আচলতে এই ঘটনাই এতিয়া কি মূৰ লোৱা পৰিলক্ষিত হৈছে, আৰক্ষীয়ে শেহতীয়াকৈ এই অভিযোগসমূহৰ কিবা স্পষ্টীকৰণ দিছে উপাসনা? হয় জয়ন্ত, নিশ্চয়কৈ সমগ্ৰ তিনিচুকীয়া জিলাতে দেখা গৈছে এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে, কিয়নো আচলতে যিহেতু তিনিজনকৈ যুৱক ইতিমধ্যে তেওঁলোকে আচলতে ধেমালি স্বৰূপে আচলতে ফোন কৰা বুলি ইতিমধ্যে পৰিয়ালে কৈছে। আৰু ধেমালি যে ফোন কৰিছিলে তেওঁলোকে আলফালৈ গৈ আছিলে, কিন্তু তাৰপিছত যিহেতু পৰিয়ালে ইতিমধ্যে আৰক্ষীৰ কাষ চাপিছিলে, তেওঁলোকক ট্ৰেক কৰিবলৈ কৈছিলে যে আচলতে ক'ত আছে, আৰু যদি ট্ৰেক কৰিব পাৰে তেন্তে তেওঁলোকক সুস্থ অৱস্থাত ঘৰলৈ লৈ আহিব লাগে। কিন্তু পৰিয়ালৰ অভিযোগ যে সেইটো সময়ত যিহেতু 5খনকৈ এজাহাৰ আচলতে নাকচ কৰি তাৰপিছতে এখন এজাহাৰ সজাই পৰাই লিখাই আচলতে এনকাউণ্টাৰৰ ৰূপ দিয়া হৈছে বুলি ইতিমধ্যে পৰিয়ালে এটা অভিযোগ কৰিছে জয়ন্ত, মনোজ বুঢ়াগোহাঁই পৰিয়ালে, যিটো আমি কালি নিজে তাত আছিলো। কিন্তু সমগ্ৰ ঘটনা এটা ৰহস্য অৱতত সোমাই আছে জয়ন্ত। ইফালে আৰক্ষীৰ এটা ভাষ্য, ইতিমধ্যে আৰক্ষীৰ লগতো আমি যোগাযোগত আছিলো, এটা কথা কৈছে যে তেওঁলোকক ট্ৰেক কৰি ইতিমধ্যে অৰুণাচলৰ খাৰচাঙত তেওঁলোকৰ যি গতিবিধি তাত পাইছিলে আচলতে। কিন্তু খাৰচাঙৰ আচলতে প্ৰায়ভাগ যুৱক যুৱতী খাৰচাঙৰ ৰাস্তা দি আচলতে আলফা স্বাধীনলৈ যোৱা ঢাপুলি মেলে, বা তাত কেইবাটাও এনকাউণ্টাৰ ইতিমধ্যে হৈছে। আগতো আলফা স্বাধীনৰ কেডাৰকো তাত এনকাউণ্টাৰ কৰা হৈছে। যিহেতু তিনিচুকীয়াখন অতি স্পৰ্শকাতৰ এখন জিলা, ঠায়ে ঠায়ে এনেদৰে পথ আছে অৰুণাচললৈ যোৱা বা অৰুণাচলৰ পৰা বিভিন্ন ঠাইত তেওঁলোকে যাব পাৰে। কিন্তু খাৰচাঙো এটা পথ যোনফালেদি আলফা স্বাধীনলৈ যোৱাৰ এটা ৰাস্তা তাত আহিফালে, তাৰ বাবে আৰক্ষীয়ে এটা অনুমান চলাইছে যে তাত তেওঁলোকে নিশ্চয় যদি কৈছে ফোন কৰি হয়তো আলফা স্বাধীনলৈ যাব পাৰে, সেয়া এটা সন্দেহ কৰি আচলতে তাত এই ঘটনাটো সংঘটিত হৈছে। কিন্তু এই ক্ষেত্ৰত পৰিয়ালৰ লোকে কোৱা অনুসৰি উপাসনা, আপোনাৰ সন্মুখত যিখিনি কথা উল্লেখ কৰিছিল যে তেওঁলোকে ধেমালিতে কৈছিল আলফা স্বাধীনলৈ গৈ থকাৰ কথা, ধেমালিতে কোৱা বুলি কৈছে, আৰু কিমান দিনৰ পৰা আচলতে তেওঁলোক সন্ধানহীন হৈ আছিল, যাৰ কাৰণে তেওঁলোকে আৰক্ষীক গৈ তেওঁলোকৰ মোবাইল লোকেশ্যন ট্ৰেক কৰাৰ বাবে অনুৰোধ জনাইছিল, তেওঁলোকৰ লোকেশ্যন ক'ত আছে সেই বিষয়ে জানিবৰ বাবেহে তেওঁলোকে আৰক্ষী থানলৈ যোৱাৰ কথাও উল্লেখ কৰিছে। হয় জয়ন্ত, নিশ্চয়কৈ আচলতে তেওঁলোকে পিকনিক খাবলৈ ওলাই গৈছিলে শনিবাৰে, আচলতে শনিবাৰে পুৱাৰ ভাগতে ওলাই গৈছিলে পিকনিক খাবলৈ। তাৰপিছত ঘৰলৈ এটা ফোন কৰিছিলে যে আমি ঠিকে আছোঁ পিকনিক খাবলৈ, আমি য'ত মানে আচলতে বেলেগ এটা ঠাইত যাবলৈ কৈছিলে যে অমুকত যাম বুলি, কিন্তু তেওঁলোকে স্থান সলাই বেলেগলৈ গৈছিলে। তেতিয়া পৰিয়াল এটা সন্দেহ এটা হৈছে যে মানে, আৰু মোবাইলো তেওঁলোকৰ ছুইচ অফ পাইছে তাৰ বহুত সময় পিছত, সেইকাৰণে পৰিয়ালে ভয়ে খাইছে। তাৰপিছত তেওঁলোকে আৰক্ষী আচলতে কাষ চাপিছিলে, এইটো এটা এদিনৰ পুৱাৰ ভাগত গৈছিলে জয়ন্ত,
আৰু যিটো গোটেই দিন নাছিলে বা ফোন পোৱা নাছিলে তাৰ বাবে পৰিয়ালো অলপ সংকেপ হৈছে, যাৰ বাবে আৰক্ষীৰ কাষ চাপিছিলে তেওঁলোকক বিচাৰিহে উলিয়াব লাগে। কিন্তু এনেধৰণৰ ঘটনা সংঘটিত হ'ব বুলি পৰিয়ালো ভবা নাছিলে আচলতে, যে তেওঁলোকে ক'ত আছে ট্ৰেক কৰি আচলতে কোন স্থানত আছে বিচাৰি উলিয়াব লাগে, যিহেতু মোবাইল ছুইচ অফ পাইছে। আৰু যিহেতু অৰুণাচলৰ বিভিন্ন ঠাইত আচলতে অজয়ন্ত কি হয়, আপুনি যে এই বনভোজৰ সময় সকলোৱে যায় আৰু এইটো সময়ত মোবাইলৰ কি হয় নেটৱৰ্ক পোৱা নাযায় আচলতে, তাত নেটৱৰ্কৰ বাবে কিছু সংযোগ বিচ্ছিন্ন হৈ যায় পৰিয়ালৰ সৈতে। যিহেতু এই সময় মুহূৰ্তত দেখা গৈছে বিভিন্ন ঠাইত বিভিন্ন লোকে তেওঁলোকে বনভোজ খাবলৈ গৈছে। সেই ঠিক তেনেদৰে সেই তিনিজন যুৱকো এটা দল লৈ পিনে তেওঁলোকে আচলতে যিহেতু তেওঁলোকে কৰ্মৰত আছিলে এ এছ টি চিত বহুদিন আগত, কিন্তু এতিয়া তেওঁলোকৰ চাকৰি যদিও নাই, তেওঁলোকে উপাসনাৰ সেই একেটাই প্ৰশ্ন উত্থাপন হৈছে। যুৱক তিনিজন নিৰস্ত্ৰ যুৱক আছিল, তেওঁলোকক কৰায়ত্ব নকৰি কিহৰ কাৰণে এনকাউণ্টাৰ কৰা হ'ল, তেওঁলোকক অতি সহজেই কৰায়ত্ব কৰিব পাৰিলে হয় আৰক্ষীয়ে। হয় জয়ন্ত, নিশ্চয়কৈ সেয়া যদি জল জল পটপট কৰি চাব পাৰোঁ, যিহেতু এনকাউণ্টাৰে যে সমস্যাৰ সমাধান সেয়া কেতিয়াও নহয়। কিন্তু আজি যিজন তিনিজনকৈ যুৱক ইতিমধ্যে ভৰিত গুলি লাগিছে, মনোজ বুঢ়াগোহাঁই যিটো দুখন ভৰিতে গুলি লাগিছে কালি আমি জানিব পাৰিছোঁ, আৰু বাকী দুজন যুৱকৰ যিহেতু এখন এখন ভৰিত গুলি লাগিছে, কিন্তু তেওঁলোকে ভৱিষ্যতৰ কাৰণে আচলতে জয়ন্ত এই মুহূৰ্তত ঘূণীয়া হৈ পৰিব। কিন্তু তেওঁলোকৰ যি পৰিয়ালৰ অৱস্থা, মনোজ বুঢ়াগোহাঁই পৰিয়ালত যিহেতু পিতৃ ইতিমধ্যে ৰোগত আক্ৰান্ত হৈ আছে, পিতৃ বিচনাত পৰি আছে, আৰু সেই একে পৰিৱেশ আমি বিশ্বনাথ বুঢ়াগোহাঁইৰ পৰিয়ালত আমি দেখিছো। তেখেতৰো যিহেতু ঘৰত অসুস্থ মাতৃ আছে বা পৰিয়ালবৰ্গ আছে, তেওঁৰ পুত্ৰ সন্তান আছে এটা সৰু, ঠিক একেটা পৰিৱেশে আমি দীপজ্যোতি নগৰ ঘৰতো দেখিছো, সকলোৰে ঘৰত আচলতে তেওঁলোকে নিজেই আচলতে। আন এটা তথ্য সন্মুখলৈ আহিছিল যে তিনিজন যুৱকে কৰ্মসংস্থাপন হেৰুৱাইছে, কি কামত তেওঁলোকে আগতে ব্যস্ত আছিল, কি কামত তেওঁলোক নিয়োজিত আছিল ইয়াৰ পূৰ্বে, যাৰ বাবে তিনিওজনে কৰ্মসংস্থাপন হেৰুওৱাৰ কথাও সন্মুখলৈ আহিল। কৰ্মসংস্থাপন হেৰুৱাক লৈ কিবা হতাশাত ভুগি আছিল নেকি তিনিও যুৱক, এনেকুৱা ধৰণৰ কিবা তথ্য পৰিয়ালে জনাইছে? হয় জয়ন্ত, তেওঁলোকে যিহেতু পূৰ্বতে এ এছ টি চিত চাকৰি কৰিছিলে, কিন্তু মাজতে কিছু যিহেতু বহু এ এছ টি চিৰ কৰ্মচাৰীক চাকৰিৰ পৰা ওলাই দিয়া হৈছিলে, সেইখিনি সময়ত এই তিনিজন যুৱকো আচলতে চাকৰি নিজৰ হেৰুৱাইছিলে। তাৰপিছত যিহেতু তেওঁলোকে বিশ্বনাথ বুঢ়াগোহাঁই এখন সৰু বিপণী এখন আছে, তিনিখনমান আছে তেওঁ শদিয়াত, তেওঁ সেই সৰু সুৰা বিপণী চলাই তেওঁলোকে নিজৰ জীৱন নিৰ্বাহ কৰিছিলে। ঠিক তেনেদৰে মনোজ বুঢ়াগোহাঁই যদিও এ এছ টি চিত চাকৰি এৰিছে, কিন্তু তেওঁলোকে মনোজ বুঢ়াগোহাঁই যিহেতু এখন প্ৰাইভেট বাছত তেওঁ চালক হিচাপে কৰ্মৰত আছে, ঠিক আন এজন যুৱকো তেনেকে সৰু সুৰা ব্যৱসায় কৰি নিজৰ পৰিয়ালটোক আচলতে তেওঁলোকে পোহপাল দিছিলে এ এছ টি চি চাকৰি হেৰুৱাৰ পিছত। কিন্তু জয়ন্ত, সকলোতকৈ ডাঙৰ কথা হৈছে কি, পৰিয়াল এটা কথাই কৈছে যে এই তিনিজন যুৱকে আজি যিহেতু ঘূণীয়া হৈ পৰিব, তেওঁলোকৰ পৰিয়ালতে কোনে পোহপাল দিব, কিয়নো যিহেতু এটাই ল'ৰা সকলোৰে ঘৰত, তেওঁলোকে কেনেকে নিজৰ পৰিয়ালটো পোহপাল দিব, ল'ৰা ছোৱালীক কেনেকে পঢ়াব, এতিয়া কি হ'ব, কিয়নো আৰু কোনো ডাঙৰ মানুহ তেনেকুৱা ধৰণৰ ঘৰত নাই যে পৰিয়ালটো আগবঢ়াই লৈ যাব পাৰিব, সেই এটা সকলোৰে পৰিয়ালত চিন্তা হৈ পৰিছে জয়ন্ত। তেওঁলোকৰো নিশ্চয় চিন্তা আছিলে, কিয়নো বিপণী যিহেতু সৰু এখন বিপণী তেনে তেনে চলাই যিহেতু আচলতে জীৱন নিৰ্বাহ কৰি তেওঁলোকে, কিন্তু এইখিনি মুহূৰ্তত যি পৰিস্থিতি হল, সেই পৰিস্থিতিয়ে সকলে জয়ন্ত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে, এটা কথাই কৈছে যে এনকাউণ্টাৰে কি সমস্যাৰ সমাধান নেকি, আজি তিনিজনক কৈছে আৰু কাৰ্যনো সহজে যদি আৰক্ষীয়ে ধৰিব পাৰে, আৰক্ষীৰ ওচৰত আচলতে ইমানখিনি সঁজুলি বা ইমানখিনি আৰক্ষীৰ লোক মজুত থাকে সকলো সময়ত, কিন্তু এনকাউণ্টাৰ কৰিলেই যে সমস্যাৰ সমাধান হ'ব সেয়াই ৰাইজে মানি ল'ব পৰা নাই, সেয়া নকৰি কেনেকে ভাল পথলৈ লৈ যাব পাৰি। কিন্তু এটা কথা কালি জয়ন্ত স্পষ্ট কৰিছে পৰিয়াল লোকে যে আৰক্ষীয়ে কাষ চাপে জনসাধাৰণে কিহৰ কাৰণে যাতে আৰক্ষীয়ে ৰক্ষা কৰিব পাৰে, কিন্তু সেই সময়ত যদি আমি চাবলৈ যাওঁ যে আৰক্ষী ৰক্ষা কৰাৰ নামত যদি এনেধৰণৰ ঘটনা যদি সংঘটিত হয় সেয়া ৰহস্যও থাকিব পাৰে কোনো কথাত, কিন্তু তথাপিও জয়ন্ত আপুনি যদি চাবলৈ যায় তেনেহ'লে ভৱিষ্যতত আৰক্ষীৰ কাষ চাপিবলৈ এতিয়া জনসাধাৰণক অকমান হ'লেও সংকেত পৰিব যেন এটা পৰিলক্ষিত হৈছে এই মুহূৰ্তত। ধন্যবাদ উপাসনা, ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক, যাৰ বাবে এতিয়া তীব্র প্রতিক্রিয়া অব্যাহত আছে, বিস্ফোরক অভিযোগ আহি আছে, চাৰিখনকৈ এজাহাৰ ফালি পেলোৱা হৈছিল আৰু পঞ্চমখন এজাহাৰত বলপূৰ্বকভাৱে আলফালৈ যোৱা বুলি লিখিবলৈ বাধ্য কৰোৱা হৈছিল আৰু তাৰে ভিত্তিত এই ৰহস্যজনক এনকাউণ্টাৰৰ ঘটনা সংঘটিত হ'ল, যি এনকাউণ্টাৰ ভুৱা নাটক আখ্যা দিলে পৰিয়ালৰ লোকসকলে আৰক্ষীৰ বিৰুদ্ধে এই বিস্ফোৰক অভিযোগ। তিনিজন যুৱক ঘূণীয়া হ'বলগীয়া হ'ল, এতিয়া এই তিনিজন যুৱকৰ দায়িত্ব কোনে ল'ব সেই প্ৰশ্ন উত্থাপন কৰিছে পৰিয়ালটোৰ লোকসকলে। গৌরব গোটেই বিশ্বতেই, ইয়ার সম্মান স্ট্রং মানে মাইথন স্টিল। সুকন্যা বড়া গ্রেপ্তার হব নেকি, সুকন্যা বড়া গ্রেপ্তার হব নে নাই সেয়া এতিয়াও কিন্তু স্পষ্ট নহয়, নিশ্চিত নহয়, কারণ হয়েছে সুকন্যা বড়ায় মুখ নুখুলে।
প্রথম অবস্থা সুকন্যা বরাক সিএম ভিজিলেন্সর কার্যালয় যেটা সোধা পোছা করা হয়েছিল এবারও মুখে একই নামাতে তিনটা প্রশ্ন করা হয়েছিল। তিনটা প্রশ্নের উত্তর অকল নাই কলে, তার পাছত লিখিত প্রশ্ন দিয়া হল। সেই লিখিত প্রশ্নের উত্তর সিএম ভিজিলেন্সর হাতত আছে। এটা কথা হয়েছে যে সিএম ভিজিলেন্সে আজির দিনটো জেরা চলাই আছে, যেহেতু সুকন্যা বরার যিমানখিনি আয় বহির্ভূত সম্পত্তি আছে কোৱা হৈছে যে আয়তকৈ 440% বেছি। গতিকে এই আয় বহির্ভূত সম্পত্তি সুকন্যা বরাৰ নিজৰ নামতকৈ বেছি আত্মীয়ৰ নামতহে আছে, বিশেষকৈ পিতৃৰ নাম। গতিকে মাতৃৰ নামতো থাকিব নেকি বা আত্মীয়ৰ নামতো আছে নেকি, এই গোটেইখিনি তথ্য হয়তো মাতৃয়ে দিব পাৰিব, কাৰণ সুকন্যা বৰাই যিহেতু মুখ নুখুলে। গতিকে সেই তথ্যখিনি হয়তো মাতৃৰ পৰা উলিয়াবলৈ চেষ্টা কৰিব চি এম ভিজিলেন্সে, আৰু সেইবাবে হয়তো মাতৃক লৈ যোৱা আৰু মাতৃও জেৰাৰ সন্মুখীন হ'ল মুখ্যমন্ত্রী তদারকি কক্ষত। বিশাল সা সম্পত্তির গড়ি কিদরে হল সুকন্যা বরা প্রশ্ন হয়েছিল মাতৃল, আর সেই প্রশ্নের তার পিছতো কিন্তু কোনো কারণতে পূর্বর সুকন্যা বরার অনুরূপ ধরনে কিন্তু মুখ খোলা নাই মাতৃও। নিজের জিয়রীক এতিয়া রক্ষণাবেক্ষণ দিয়ার চেষ্টা চলাইছে মাতৃয়ে, অর্থাৎ আজির ডেটত সুকন্যা বরার হাতত থাকা সা সম্পত্তিখিনি সুকন্যা বরার পিতৃর বলে দাবি করেছে নিজ মাতৃয়ে। অবশ্যে ইয়াৰে একাংশ সা সম্পত্তি পূৰ্বেই গ্ৰহণ কৰাৰ ধৰণে উভতাই দিয়া বুলিও তদন্তকাৰী আৰক্ষীক উল্লেখ কৰিছে নিজ মাতৃয়ে। এটা কথা হৈছে যে সুকন্যা বৰাই 8 বছৰ চাকৰি কৰিছিল, এই চাকৰি কালত এই সম্পত্তিখিনি গোটাইছিল নে তেওঁ চাকৰি পূৰ্বৰে পৰাই এই সম্পত্তি আছিল, কাৰণ তেওঁ এটা কথা কৈছে তেওঁৰ সম্পত্তি পৈতৃক সম্পত্তি। গতিকে সেই পৈতৃক সম্পত্তি যদি হয় তেতিয়াহ'লে তেওঁ যেতিয়াৰ পৰা চাকৰি কৰিছিল এই 8টা বছৰত তেওঁ এইখিনি সম্পত্তি গোটোৱা নাই। গতিকে এই 8টা বছৰত তেওঁ কিমান সম্পত্তি ক্ৰয় কৰিছিল, আৰু যদি তেওঁ ক্ৰয় কৰিছিল সেয়া যিহেতু পিতৃ নামত কৰিছিল, গতিকে পিতৃ নামত কৰিছিল, পিতৃৰ পৰা তেওঁ উপহাৰ পোৱা বুলি তথ্যত ইতিমধ্যে উল্লেখ আছে। গতিকে আৰক্ষীয়ে এই গোটেই কথাখিনি চাবলৈ গ'লে আৰক্ষীৰ বাবে এক প্ৰত্যাহ্বান হৈ পৰিছে এতিয়া সুকন্যা বৰা। কিন্তু কথা হৈছে যে চি এম ভিজিলেন্সৰ বাবে প্ৰত্যাহ্বান হৈ পৰা এই সুকন্যা বৰাই সঁচাকৈ চতু, কাৰণ তেওঁ যিখিনি সম্পত্তি এতিয়ালৈকে পাহাৰসম সম্পত্তি তেওঁ গৰাকী, সেই পাহাৰসম সম্পত্তিৰ গৰাকী সুকন্যাৰ নিজৰ নামত কিমান সম্পত্তি আছে। গতিকে এতিয়া চাই থকা হৈছে যে তেওঁ চাকৰিকালত কিমান সম্পত্তি গোটাইছে, কিন্তু তাতো তেওঁ চতুৰালি আছে, কাৰণ তেওঁ চাকৰিকালত যিখিনি সম্পত্তি তেওঁ গোটাইছিল সেয়া তেওঁ প্ৰায়ভাগে নিজৰ নামত নাই। গতিকে সঁচাকৈ হৈ পৰিছে তেওঁ গ্ৰেপ্তাৰ কৰাটো এক প্ৰত্যাহ্বান চি এম ভিজিলেন্সৰ বাবে। এইবাৰ গণৰাজ্য দিৱসৰ মুখ্য অতিথি ফ্ৰান্সৰ বহুপ্রতীক্ষিত রাম মন্দিরের নির্মাণ কার্য প্রায় সম্পূর্ণ হয়েছে। 22 জানুয়ারীত অযোধ্যার নবনির্মিত রাম মন্দিরের করা হব প্রাণ প্রতিষ্ঠা। রাম মন্দির উদ্বোধনের পূর্বে রাম ভক্তসকলের মাজত এতিয়া ব্যাপক উৎসাহ। ভক্তসকলে নিজের ফালের যিকোনো সামগ্রী ভগবান শ্রীরামের মন্দিরত আগবাবলে চেষ্টা চলাইছে। সুরাটর হীরা ব্যবসায়ী রৌনক ধুরিয়ায় রাম মন্দিরের বিষয়বস্তুর উপর নেকলেস নির্মাণ করেছে। নেকলেসডালত ব্যবহার করা হয়েছে 5,000-ও অধিক আমেরিকান ডায়মন্ড। 40 জন সোনারিয়ে 35 দিনত সম্পূর্ণ করে তোলে এই নেকলেসডাল। নেকলেসডাল বনাবলৈ প্রয়োজন হয়েছে 2 কেজি সোণ আর রূপ। অযোধ্যাত রাম মন্দিরের মুক্তির দিনটুত হীরা ব্যবসায়ী রৌনক ধুরিয়াই উৎসর্গা করব এই বিশেষ হারডাল। जो अयोध्या नगरी है जहाँ राम मंदिर बन रहा है उसकी प्रेरणा से ही हमने ये कुछ नेकलेस का वो किया है, लेकिन हमारा धंधा ज्वेलरी का है और हम भी चाह रहे थे कि कुछ ना कुछ और पूरे इंडिया में
पूरे इंडिया में अयोध्या मंदिर के में कुछ ना कुछ लोग दे रहे हैं, तो हमने सोचा कुछ ज्वेलरी, हमारा अपना धंधा ज्वेलरी का है, तो ज्वेलरी में कुछ हम बनाए, वो हिसाब से हमने ये नेकलेस पूरा तैयार किया हुआ है। क्या किस तरह से बने, कितने लोगों की मेहनत है? ये हमने बनाया 30 दिनों में बनाया हुआ है और 40 से ज़्यादा वर्करों की मदद से ये काम हुआ है। और इसमें मेरे ख्याल से 2 किलो चांदी और सोना दोनों मिक्स हुआ है वजन, और डायमंड है 5000 प्लस डायमंड उसमें यूज हुए हैं। अब क्या चाहते हो नेकलेस का, क्या करोगे? ये नेकलेस का हम जो अभी राम मंदिर का जो इनोग्रेट होने वाला है, तभी हम राम अयोध्या में वहाँ पे हम भेंट देना चाह रहे हैं, और भेंट वो हिसाब से देनी है कि जो अपने माननीय श्री वड़ाप्रधान नरेंद्र मोदी साहब है, तो उसके हस्तक्षेप हम दे तो परफेक्ट जगह पे हम दे सके। জানুয়ারির 22 তারিখে প্রাণ প্রতিষ্ঠা হব রাম মন্দিরৰ। ইতিমধ্যে রাম মন্দির মুকলির বাবে প্রস্তুতি প্রায় সম্পূর্ণ করা হৈছে। 30 ডিসেম্বৰত অযোধ্যাত 15 কিলোমিটাৰ জোৰা বিশাল রোড শ্বত অংশগ্রহণ করব প্রধানমন্ত্রী মোদিয়ে, মুকলি করব কেইবাটাও প্রকল্প। এই রিপোর্ট আগবঢ়াই লাইভ আওয়ারৰ পৰা বিদায় লৈছো, নমস্কাৰ। বিশ্বৰ বুকুত ৰাম মন্দিৰে প্ৰতিষ্ঠা পাবলৈ আৰু বেছি দিন নাই। জানুৱাৰী 22 তাৰিখে অযোধ্যাত ৰাম মন্দিৰে প্ৰতিষ্ঠা পাব, প্ৰাণ পাই উঠিব, আৰু ইয়াৰ পূৰ্বে ডিচেম্বৰৰ 30 তাৰিখে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী অযোধ্যালৈ যাব। উদ্দেশ্য হৈছে অযোধ্যাক বিশ্বৰ এখন অন্যতম ধাৰ্মিক পৰ্যটনস্থলী হিচাপে গঢ়ি তোলা। সেই দিনটোতে এক ৰোড শ্বত, 15 কিলোমিটাৰৰ এক ৰোড শ্বত অংশ ল'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে, মুকলি কৰিব মৌর্য পুরুষোত্তম শ্রীরাম আন্তঃরাষ্ট্রীয় বিমানবন্দৰৰ। আৰু সেইদিনাখনেই প্ৰধানমন্ত্ৰীগৰাকীয়ে মুকলি কৰিব এক অত্যাধুনিক ৰেল ষ্টেচনৰ, মুকলি কৰিব দুখন অত্যাধুনিক ৰেলৰ, বন্দে ভাৰত আৰু অমৃত ভাৰত ৰেলৰ। ডিচেম্বৰৰ 30 তাৰিখৰ পৰাই ৰাম উৎসৱ আৰম্ভ হ'ব অযোধ্যাত, আৰু সেই উৎসৱ চলিব জানুৱাৰী 22 তাৰিখলৈ। আৰু এই উৎসৱৰ সফল রূপায়ণের কারণে ধার্য করা হয়েছে 100 কোটি টাকার বাজেট। প্রধানমন্ত্রীগার এই ভ্রমণে তাৎপর্য বহন করেছে, কারণ সমাগত নির্বাচন 2024 আর ভারতীয় জনতা পার্টি ইতিমধ্যেই পরিকল্পনা করেছে রাম মন্দিরক কেন্দ্র করে নির্বাচনী রণকৌশল প্রস্তুত করার। ভারতীয় জনতা পার্টিয়ে মন্দির আন্দোলনের এক পুস্তিকা প্রকাশ করব, যি মন্দির আন্দোলনের নেতৃত্ব 80 আর 90 দশকত ভারতীয় জনতা পার্টিয়ে দিছিল। তার সমান্তরালকে অযোধ্যার আন্তঃগাঁথনি উন্নয়নের লক্ষ্য আগত রাখিছে ভারতীয় জনতা পার্টিয়ে। সেই দিনাখনেই অযোধ্যার এখন ফ্লাইওভারও মুক্তি করব প্রধানমন্ত্রীগিয়ে। ইতিমধ্যেই সমগ্র ভারতবর্ষের বহু লোকের সমাগম রাম মন্দিরের প্রাণ প্রতিষ্ঠা হওয়ার দিনাখন হব, আর তার পরিকল্পনা প্রায় সমাপ্ত হয়েছে। আর ইয়ার প্রাক্ষণত প্রধানমন্ত্রীগীর এই ভ্রমণে যথেষ্ট তাৎপর্য বহন করেছে। ভারতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। বাতৰি আগবঢ়াইছে ইমানুৱেল মেক্ৰ। পূৰ্বতে নিমন্ত্ৰণ দিয়া হৈছিল মার্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনক, কিন্তু বিশেষ কাৰণবশতঃ জো বাইডেন উপস্থিত থাকিব নোৱাৰে। তাৰ পিছত নিমন্ত্ৰণ জনোৱা হল মেক্ৰক, আৰু মেক্ৰনে উপস্থিত থাকিব বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে। উল্লেখযোগ্য যে 2023 চনৰ ফ্ৰান্সৰ ৰাষ্ট্ৰীয় দিৱসক, যিটো দিৱসক বেষ্টিল ডে বুলি কোৱা হয়, সেই দিৱসটোৰ মুখ্য অতিথি আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। 14 জুলাই ফ্ৰান্সত এই দিৱস উদযাপন কৰা হয়, আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত আছিলে বেষ্টিল ডেৰ দিনাখন। আৰু সেইদিনাখন ফ্ৰান্সৰ আকাশত উৰিছিলে ৰাফাইল বিমান, আৰু সেইদিনাখন 241 জন সদস্যৰ ভাৰতীয় বায়ুসেনা, ভাৰতীয় স্থলসেনা আৰু ভাৰতীয় নৌসেনাৰ কণ্টিজেণ্টে বেষ্টিল ডেত পেৰেড কৰিছিলে। সেই প্ৰক্ৰিয়াই ভাৰত আৰু ফ্ৰান্সৰ মাজত যি দ্বিপাক্ষিক সম্বন্ধ, সেই সম্বন্ধ সুদৃঢ় কৰিছিল। আৰু মেক্ৰ উপস্থিত থাকিব গণতন্ত্ৰ দিৱসত, মেক্ৰৰ উপস্থিতিয়ে সেই সম্বন্ধক পুনৰ আৰু সুদৃঢ় কৰিব আৰু আন এক পৰ্যায়লৈ লৈ যাব।
এইবাৰ গণৰাজ্য দিৱসৰ মুখ্য অতিথি ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ। পূৰ্বতে নিমন্ত্ৰণ দিয়া হৈছিলে মাৰ্কিন যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি জো বাইডেনক, কিন্তু বিশেষ কাৰণবশতঃ জো বাইডেন উপস্থিত থাকিব নোৱাৰে। তাৰ পিছত নিমন্ত্ৰণ জনোৱা হ'ল মেক্ৰক, আৰু মেক্ৰনে উপস্থিত থাকিব বুলি ইতিমধ্যে নিশ্চিতি প্ৰদান কৰিছে। উল্লেখযোগ্য যে 2023 চনৰ ফ্ৰান্সৰ ৰাষ্ট্ৰীয় দিৱসক, যিটো দিৱসক বেষ্টিল ডে বুলি কোৱা হয়, সেই দিৱসটোৰ মুখ্য অতিথি আছিলে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। জুলাই 14 তাৰিখে ফ্ৰান্সত এই দিৱস উদযাপন কৰা হয় আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত আছিলে বেষ্টিল ডেৰ দিনাখন, আৰু সেইদিনাখন ফ্ৰান্সৰ আকাশত উৰিছিলে ৰাফাইল বিমান, আৰু সেইদিনাখন 241 সদস্যৰ ভাৰতীয় বায়ুসেনা, ভাৰতীয় স্থলসেনা আৰু ভাৰতীয় নৌসেনাৰ কণ্টিজেণ্টে বেষ্টিল ডেত পেৰেড কৰিছিলে। সেই প্ৰক্ৰিয়াই ভাৰত আৰু ফ্ৰান্সৰ মাজত যি দ্বিপাক্ষিক সম্বন্ধ, সেই সম্বন্ধ সুদৃঢ় কৰিছিল, আৰু মেক্ৰ উপস্থিত থাকিব গণতন্ত্ৰ দিৱসত। মেক্ৰৰ উপস্থিতিয়ে সেই সম্বন্ধক পুনৰ আৰু সুদৃঢ় কৰিব আৰু আন এক পৰ্যায়লৈ লৈ যাব। নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ।